নমস্কাৰ বন্ধুবান্ধৱীসকল, যে এপিআৰৰ কাৰণে যিবিলাক পোষ্ট ভেকেঞ্চি আছিলে তাৰ ক'ত কোনখন ডিষ্ট্ৰিক্টত ক'ত কিমানটা পোষ্ট আছে নিশ্চয়খিনি ডিছকাছ কৰা হ'ব। যে এইখন নটিছ আহিছিলে 9/11/2022 নৱেম্বৰ 9 তাৰিখে এইখন নটিছ আহিছিলে, যে অফিচ অফ দ্য চেয়াৰমেন ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড, আৰু যিটো ইণ্টাৰভিউ ইণ্টাৰভিউটো ইতিমধ্যে হৈ গৈছে, ইয়াৰ যিটো ৰিটুন এক্সাম সেইটো হোৱা নাই। যে নটিছখন 9/11/2022 পাব্লিছ হৈছিলে, কিন্তু ইয়াৰ পোষ্ট কিছুমান পোষ্টৰ কাৰণে যিবিলাক আছে ডিচপেচ ৰাইডাৰৰ কাৰণে কিছু ইণ্টাৰভিউ হৈ গৈছে, আৰু এ পি আৰৰ যি 441টা পোষ্ট আছে তাৰ ইণ্টাৰভিউটো বৰ্তমানলৈ হোৱা নাই। ইয়াতে দ্য একচুৱেল ডিষ্টেঞ্চ ৱাইজ এলোকেশ্যন ভেকেঞ্চিজ, মানে ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চিবিলাক দিয়া আছে। এই যে প্ৰথম নম্বৰ আছে যে বজালিত মাত্ৰ 3টা পোষ্ট আছে, তাৰ কাৰণে মাতিব 3×5 15টা কেণ্ডিডেট মাতিব। বাক্সা জিলাত আছে 15টা পোষ্ট আছে, 5×5 মাতিব। বৰপেটাত আছে 24টা পোষ্ট, বিশ্বনাথত আছে 11টা পোষ্ট, বঙাইগাঁৱত আছে 9টা পোষ্ট, কাছাৰত আছে 26টা পোষ্ট, চৰাইদেউ ডিষ্ট্ৰিক্টত আছে 6টা পোষ্ট, চিৰাং ডিষ্ট্ৰিক্টত আছে 6টা পোষ্ট, দৰং ডিষ্ট্ৰিক্টত আছে 13টা পোষ্ট, ধেমাজি ডিষ্ট্ৰিক্টত আছে 9টা পোষ্ট, ধুবুৰী ডিষ্ট্ৰিক্টত আছে 20টা পোষ্ট, ডিব্ৰুগড়ত আছে 19টা পোষ্ট, ডিমা হাছাও আছে 3টা পোষ্ট, গোৱালপাৰাত আছে 15টা পোষ্ট, গোলাঘাটত আছে 16টা পোষ্ট, হাইলাকান্দিত আছে 9টা পোষ্ট, হোজাইত আছে 14টা পোষ্ট, আৰু যোৰহাট ডিষ্ট্ৰিক্টত আছে পোষ্ট আছে 13টা, কামৰূপ ডিষ্ট্ৰিক্টত আছে 21টা, কামৰূপ মেট্ৰ'ত আছে 16টা, কাৰ্বি আংলঙত আছে 9টা, কৰিমগঞ্জত আছে 18টা, কোকৰাঝাৰত আছে 11টা, লখিমপুৰত আছে 16টা, মাজুলীত আছে 2টা, মৰিগাঁৱত আছে 15টা, নগাঁৱত আছে 27টা, নলবাৰীত আছে 10টা, শিৱসাগৰত আছে 8টা, শোণিতপুৰত আছে 15টা, চাউথ চালমাৰত আছে 8টা, তিনিচুকীয়াত আছে 19টা, ওদালগুৰিত আছে 11টা, ৱেষ্ট কাৰ্বি আংলঙত আছে 4টা। এইখিনি হ'ল পোষ্ট ভেকেঞ্চিজ, মানে ডিষ্ট্ৰিক্ট ৱাইজ পোষ্ট ডিটেইলছ। ইয়াৰে যিটো এ পি আৰ, ডব্লিউ টি, ডব্লিউ অ' আৰু অ' পি আৰ, এই পোষ্টকেইটাৰ কাৰণে যি 441টা পোষ্ট আছে এইকেইটা ইয়াৰহে ভেকেঞ্চি, 441টা ভেকেঞ্চিজ। পিছত আৰু 71 পোষ্ট আহিছিলে খুব কম সময়ৰ ভিতৰতে, হয়তো ৰিটুন এক্সাম পাতিব পাৰে। মোটাম এক্সপেক্টেড জানুৱাৰীত হয়তো ইয়াৰ কাৰণে নটিছ আহিব পাৰে, যে ফিজিকেল কাট অফ খুব কম সময়ৰ ভিতৰতে দিব পাৰে। নিশ্চয় ইয়াৰ কাৰণে প্ৰস্তুতি ৰাখি থাকক। থেংক ইউ, ভিডিঅ'টো ইমানেই আছিলে।